হ্যালো ফ্রেন্ডস, ওয়েলকাম ব্যাক টু মাই চ্যানেল এক্সাম গেটার সামিজ। ইতিমধ্যে অসমৰ শক্তি বিভাগত কেইটামান পোষ্ট মুকলি হৈছে। এই পোষ্টসমূহৰ বাবে আমি কি কি কিতাপ পঢ়িব লাগিব, কেনেধৰণৰ চিলেবাছ অধ্যয়ন কৰিব লাগিব, এই বিষয়ে আজি আমি এই ভিডিঅ'টোত আলোচনা কৰিম। গতিকে আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এইখিনিতে ক'ম, যদি আপুনি আমাৰ চেনেলটোত নতুন তেন্তে তলত থকা ছাবস্ক্ৰাইব বটনত ক্লিক দি চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো দবাই দিব, যাৰ ফলত এনেধৰণৰ ভিডিঅ'সমূহ আপুনি আগতীয়াকৈ পাব। APDCL অৰ্থাৎ আসাম পাৱাৰ ডিষ্ট্ৰিবিউচন কৰ্পোৰেশ্যন লিমিটেড। দ্বিতীয়তে আছে AEGCL অৰ্থাৎ আসাম ইলেক্ট্ৰিচিটি গ্ৰিড কৰ্পোৰেশ্যন লিমিটেড। তৃতীয়তে আছে APGCL অর্থাৎ আসাম পাওয়ার জেনারেশন কর্পোরেশন লিমিটেড। এই বিভাগসমূহৰ অধীনত মুকলি হোৱা পোষ্টসমূহ হ'ল এনে ধৰণৰ: AAO অর্থাৎ এসিষ্টেণ্ট একাউণ্ট অফিচাৰ, দ্বিতীয়তে হ'ল অফিচ কাম ফিল্ড এসিষ্টেণ্ট, তৃতীয়তে হ'ল লাইট ভেহিকল ড্ৰাইভাৰ, চতুৰ্থতে হ'ল সহায়ক। এইকেইটা পোষ্ট ইতিমধ্যে মুকলি হৈছে অসম শক্তি বিভাগৰ অধীনত। এই পোষ্টসমূহৰ বাবে কেনেধৰণৰ চিলেবাছ আপুনি ফ'ল' কৰিব আৰু কেনেকুৱা কিতাপ আপুনি পঢ়িব, এই বিষয়ে এতিয়া মই কথা পাতিম। এই পোষ্টসমূহৰ চিলেবাছসমূহ হ'ল এনেধৰণৰ: AAO অৰ্থাৎ এচিষ্টেণ্ট একাউণ্ট অফিচাৰ, এ 50 মাৰ্কছ থাকিব আৰু পাৰ্ট বিত থাকিব 50 মাৰ্কছ। পাৰ্ট এত থাকিব জেনেৰেল ইংলিছ, জেনেৰেল নলেজ, জেনেৰেল এপিটিউড, বেসিক কম্পিউটার নলেজ অ্যান্ড জেনারেল ম্যাথামেটিক্স অফ ক্লাস 10 স্ট্যান্ডার্ড, ক্লাস 10 ম্যাথামেটিক্স আহিব। পার্ট বিত থাকিব অ্যাকাউন্টেন্সি অথবা স্ট্যাটিস্টিক্স ম্যাথামেটিক্স অফ ডিগ্রি লেভেল। ইয়ার বাবে 2 ঘন্টা সময় দিয়া হব এসিষ্টেণ্ট একাউণ্ট অফিসার পোস্টর বাবে। অফিস কাম ফিল্ড এসিষ্টেণ্ট ওপৰৰ পাৰ্ট ইয়াৰ সৈতে একেই থাকিব, জেনেৰেল ইংলিছ, জেনেৰেল নলেজ, জেনেৰেল এপ্টিটিউড, বেচিক কম্পিউটাৰ নলেজ এণ্ড জেনেৰেল মেথামেটিক্স অফ ক্লাস 10 স্ট্যান্ডাৰ্ড। ইয়াত 100 মাৰ্কৰ পৰীক্ষা থাকিব হ'ব। ইয়াত পাৰ্ট বি নাহে, পাৰ্ট 1 কমপ্লিট হ'ব। তৃতীয়তে হ'ল লাইট ভেহিকল ড্ৰাইভাৰ পাৰ্ট AAO অৰ্থাৎ এচিষ্টেণ্ট একাউণ্ট অফিচাৰৰ সৈতে একেই থাকিব, চিলেবাছ একেই থাকিব। পাৰ্ট বি থাকিব মেটাৰ্ছ ৰিলেটেড টু ড্ৰাইভিং, 50 মাৰ্কছ থাকিব, পাৰ্ট 1 50 আৰু পাৰ্ট বিত 50। সহায়ক পৰীক্ষাৰ বাবে পাৰ্ট এত থাকিব 50 মাৰ্কছ, AAOৰ সৈতে একেই থাকিব আৰু পাৰ্ট বিত থাকিব কোৰ ITI ছাবজেক্ট অব্লিক ট্ৰেড, ফিটাৰ, মেচিনিষ্ট, ইলেক্ট্ৰিচিয়ান, ৱায়াৰমেন, ৱেল্ডাৰ, এই ট্ৰেডসমূহৰ ওপৰত কুৱেশ্যন আহিব। আৰু প্ৰতিটো প্ৰশ্নৰ বিপৰীতে 0.25 নেগেটিভ মাৰ্কিং ছিষ্টেম থাকিব। জেনেৰেল ইংলিছৰ বাবে আপুনি কি কি ফ'ল' কৰিব এয়া চাই লওক। টেন্স আহিব, এক্টিভ ভইচ আৰু পেচিভ ভইচ, এই দুটাৰ ওপৰত ইতিমধ্যে মই ভিডিঅ' বনাইছোঁ, মোৰ ডেছক্ৰিপশ্যনত লিংকটো দি দিম বাৰু। পিছত ভাৰ্বৰ ওপৰত আহিব, আইডমছ এণ্ড ফ্ৰেজ, আৰ্টিকলছ, এৰৰ কাৰেকশ্যন, চেনেনম এণ্ড এণ্টনেম, সমাৰ্থক আৰু অসমাৰ্থক শব্দ, ফিল ইন দ্য ব্লেংকছ, খালী ঠাই পূৰ কৰা, এইসমূহৰ ওপৰত ইংৰাজী জেনেৰেল ইংলিছত কুৱেশ্যন আহিব। ইয়াৰ পিছত আহিছোঁ সাধাৰণ জ্ঞান অৰ্থাৎ GK, বিভিন্ন কিতাপ আৰু লিখকৰ নাম, এইসমূহৰ ওপৰত কুৱেশ্যন আহিব। ভাৰতৰ ইতিহাস, অসমৰ সংস্কৃতি, বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা, ক্ৰীড়া অৰ্থাৎ স্পৰ্টছ এণ্ড গেমছ, বিজ্ঞান আৰু ইয়াৰ আৱিষ্কাৰসমূহ, এইসমূহৰ ওপৰত সাধাৰণ জ্ঞানৰ ওপৰত কুৱেশ্যন আহিব। জেনেৰেল এপিটিউড, ষ্টকছ এণ্ড শ্বেয়াৰ, চিম্পল ইণ্টাৰেষ্ট, এৰিয়া, ভলিউম এণ্ড ছাৰ্ফেচ, স্কোয়ার রুট এন্ড কিউব রুট, পার্টনারশিপ, নাম্বার সিস্টেম, এভারেজ, প্রবাবিলিটি, রেশিও এন্ড প্রপোর্শন। আর বেসিক কম্পিউটার উপর এনে ধরনের থাকিব মাইক্রোসফট ওয়ার্ড, মাইক্রোসফট পাওয়ার পয়েন্ট, মাইক্রোসফট এক্সেল, কম্পিউটার সফটওয়্যার এন্ড হার্ডওয়্যার, কম্পিউটার নেটওয়ার্কস, ইন্টারনেট ইউজেস, বুলিয়ান অ্যালজেব্রা, ডাটাবেস ম্যানেজমেন্ট সিস্টেম, এই সময়ৰ ওপৰত কম্পিউটাৰৰ ওপৰত কুৱেশ্যন আহিব। যদি এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ আপুনি পাই থাকিব বিচাৰে তেন্তে আমাৰ ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব।